জোরারে গান শুনি সানে পখির কলতান গসে বনে বতাহর দেমানে পাঁচ আমি আহিছো এই পুরা আলটিমেট নেচারেল পরিবেশ 360 বিহুর লগতে আৰু মই দেখাব যত্ন কৰিছো এইজন ককা চা ককা একদম কি ধুনীয়াকে নাৱত বহি মাছ ধৰি আছে মাছ ধৰাৰ দৃশ্য আমি ইয়াত কেমেৰা বন্দী কৰিলোঁ ফটো মাৰিলোঁ ফটো মাৰাৰ লগতে ইয়াৰ ধৰাৰ বিভিন্ন আমি দেখাবলৈ ট্ৰাই কৰিছোঁ আৰু গৈ আছো আলটিমেট ঠাইলাই টুকুৰা বিষয়ে আপোনালোকক জনাবলৈ মই ট্ৰাই কৰিম আৰু মানে ঠাই টুকুৰাৰ বিষয়ে মানে বহু বিশেষ মুহূৰ্ত বহুতবিলাক আছে তাৰ বিষয়ে জনাম আৰু জনোৱাৰ লগতে এক্সপ্ল'ৰ কৰিম বিশেষকৈ ঠাই টুকুৰা ভাল লাগিছে নে নাই আপুনি সেই বিষয়ে কমেণ্ট কৰক জাষ্ট লুকটো চাই লওক আৰু লুকটো চাই পিনি ইয়াৰ বিষয়ে যদি আপোনালোকে ইয়াৰ লোকেল বাসিন্দা হয় কোনোবাই যদি ভিডিঅ'টো চাই আছে দেন বেলেগ কৰিবলৈ জাষ্ট শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰি দিয়া লগতে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুন হয় যদি বেলেগ কৰিবলৈ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ছানছেট হৈছে ধুনীয়া ছানছেটটো আছে তো সেইটো দেখিলে আৰু তাৰ লগতে আমি ফটো অলপ নামাৰিলে কি হ'ব ইয়াত আহি পিনি যে ইয়াৰ বিশেষ মুহূৰ্তসমূহ যদি আমি ইনষ্টাগ্ৰাম আৰু ফেচবুকত শ্বেয়াৰ নকৰোঁ তেন্তে সেইটো আধৰুৱা হৈ যাব সেয়ে ভাবিছোঁ থুলমূলকৈ হ'লেও ইয়াৰ কিছুমান ফটো আপলোড কৰোঁ আৰু যি ইনষ্টাগ্ৰামত মোক কোনো এতিয়া ফ'ল' কৰা নাই তেন্তে ইনষ্টাগ্ৰাম হেণ্ডেলটো ওলাই আছে এইফালৰ পৰা এইফালে শ্ব' কৰি আছে আৰু ডিছক্ৰিপশ্যনত লিংক দিয়া আছে গৈ পিনি ভিজিট কৰক আৰু মোক ফ'ল' কৰক পাই থাকিব নতুন নতুন আপডেট যিজন ককাৰ কথা কৈছিলোঁ ককাজন হৈছে হোৱা আৰু সেইজন আৰু এজন আহিছে দুজন আহিছে এতিয়া অথনি এজন আছিলে তাৰপৰা ইমান ধুনীয়া এটা বিল বুলিয়ে ক'ব পাৰি আৰু বিলখনত মাছ মাৰি আছে আৰু নেচাৰেল লুকটো চাওক না ইয়াৰ নেচাৰেল লুকটো চাওক নেচাৰেল লুকৰ অকল এইখনতে শেষ কৰা নাই মই এইখনৰ দলংখনৰ হেৰিখন চাওক আৰু দলংখনৰ লগতে ইয়াৰ ঠাইডোখৰৰ বিষয়ে যদি কওঁ আৰু এই বিউটিফুল ছানছেটটো চাওক ছানছেটটোৰ বিষয়ে কি কেনেকুৱা লাগিছে আৰু ইয়াৰ বিষয়ে জাষ্ট কমেণ্ট কৰক আৰু কমেণ্ট কৰি ইয়াৰ বিষয়ে অৱগত কৰক সেইফালে মানুহে ফটো তুলি আছে ফটো তুলাই ফটো তুলিছে যি কৰা যি কৰিছে আৰু বিশেষকৈ নেচাৰেল পৰিৱেশৰ লুকটোৰ বিষয়ে জাষ্ট কমেণ্ট এটা কৰক কমেণ্ট মাজুলীৰ বিষয়ে আহি পিনি বিশেষকৈ মই ইয়াত ইয়াৰ বিষয়ে ইমান ভালকৈ গুণগুণিব নাজানো কিন্তু নাজানিলেও কি হ'ব কিন্তু বিশেষকৈ এই ঠাইটুকুৰাৰ বিষয়ে আপোনাক যদি জনাব বিচাৰোঁ আৰু লোকেল গাইড যদি কোনোবা থাকে লোকেল গাইড থাকিলে এই বিষয়ে ভালকৈ এক্সপ্ল'ৰ কৰিব পাৰোঁ কিন্তু পিছফালে যিগৰাকী ছোৱালীজনী গ'ল ছোৱালীজনী ভাবিলে ঘপককৈ মোক কি মন গ'ল হেলমেটটোলৈ চাই পিনি হেৰি কৰিছোঁ কি হেলমেটটো লাগি আছে মই গোপ্ৰ' কেমেৰাত আৰু গোপ্ৰ' কেমেৰাতে মই বন্দী কৰিছোঁ ইয়াৰ আলোক দৃশ্য আৰু বিশেষকৈ চাই যাওক আৰু এক্সপ্ল'ৰ কৰি যাওক যিমান পাৰোঁ আৰু ঠাই টুকুৰাৰ বিষয়ে যদি কিবা যদি ভুল হয় তেন্তে মোক ক্ষমা কৰিব কিয়নো মই এইখন ঠাইৰ বিষয়ে নতুন আৰু ইয়াৰ বিষয়ে যিমানখিনি মই জানো সেইখিনি আধৰুৱা হৈ থাকিব পাৰে চ'